আমাৰ কুসুম দা ভাই একদম ক্লাছ নাইন টেনৰ স্মৃতি কেনে মানে আমি বহুতো মানে তুমি তাৰ কথা বিশ্বাস কৰিব কুসুম দা আমি যেতিয়া ক্লাছ নাইন টেনত পঢ়িছিলোঁ এটা পাইছো নেকি ৱেলকাম টু এ নিউ ভ্লগ আৰু আজিৰ ভিডিঅ'টো মানে সকলোৰে বাবে নহয় আজিৰ ভিডিঅ'টো কাৰ বাবে জানেনে যিসকলে মানে এতিয়া স্কুলৰ সেই সময়বোৰলৈকে ঘূৰি যাব বিচাৰে সেইসকলৰ বাবে আজিৰ এই ভিডিঅ'টো কাৰণ মই গৈ আছোঁ মই যিখন স্কুলত মানে পঢ়ি আহিছোঁ সেইখন স্কুললৈকে কাৰণ তাত হৈ আছে মানে ৰূপালী জয়ন্তী আৰু কিবা এনেকুৱা হৈ আছে তো তালৈকে গৈ আছোঁ আৰু মই যোনখন স্কুলত পঢ়িছোঁ সেইখন স্কুলত মোৰ লগত একেলগে এটা ক্লাছতে এই আমাৰ যি গায়ক আছে কুসুম কৈলাশ তেখেতো মানে একেলগে পঢ়িছিল তেখেতৰ লগত বহুতো স্মৃতি আছে আৰু আজি মানে তাতকৈ ভাল লগা কথাটো কি জানেনে কি কয় এই ৰূপালী জয়ন্তীৰ মুখ্য আকৰ্ষণ হৈছে কুসুম কৈলাশ দা তো বলক বলক স্কুললৈকে যাই থাকোঁ আৰু এইখনে হৈছে মই পঢ়া স্কুলখন ভিংগেশ্বৰ হাইস্কুল বংশৰ আৰু সৌ তাত হৈ আছে মানে ইয়াত যিবিলাক প্ৰগ্ৰেম হৈ আছে মানে নৃত্য গীত এইবিলাক হৈ আছে আৰু এইখনে হৈছে সেইখন স্কুল য'ৰ পৰা নেকি মই মেট্ৰিকটো পাছ কৰিছোঁ আৰু এইফালে ত্ৰিপাল চিৰপাল টানি থোৱা আছে যিহেতু ৰূপালী জয়ন্তী চলি আছে না আৰু সৌটো দেখিছে না আপোনালোকে সৌটো হৈছে মানে মই যিখিনি সময়ত কুসুম কৈলাশ দাৰ লগত মানে পঢ়িছিলোঁ চৰি মানে ক্লাছত একেলগে সময় কটাইছিলোঁ তো সেইটো ৰুমে আহিছে সেইটো তো আজি বলক সেই ৰুমটোত প্ৰায় আকৌ 4-5 বছৰৰ মূৰত সোমাই যাওঁ আৰু মোৰ লগত আছে আমাতকৈ মানে জুনিয়ৰ আৰু এখন স্কুলত বৰ্তমান পঢ়ি আছে তো ভাই চাওক বাৰু বৰ্তমান এই ৰূপালী জয়ন্তী না তো কাম চামগিলাখন এনেকুৱা বেঞ্চ ডেস্ক বেঞ্চগিলা এনেকুৱা হৈ আছে কিন্তু বিদ্যা কৈছোঁ এই এখন এই দুখন এই 3 নম্বৰ খিৰিকী যি দেখিছে না ইয়াৰ পৰা সদায় আড্ডা বহে আৰু আপোনালোকক এটা কথা কৈ দিওঁ দিয়ক এইখন বৰ্ড বাৰু তেতিয়া নাছিল এতিয়া বহুত উন্নত হ'ল আমাৰ দিনতকৈ কিন্তু এই দুখন বেঞ্চ দেখিছে না এই দুখন বেঞ্চৰ ভাই জাগা কেতিয়াও নৰো বছৰত 365 দিন পালিলে 365 দিনে এই দুখন বেঞ্চ কাৰণ ইয়াত আছে এখন ফেন আৰু তত আছে এখন ফেন তো এই ৰুমটোত কেতিয়া পাহৰিব নোৱাৰি ভাই আৰু ইয়াৰ লগতে বহুতো অতি জড়িত হৈ আছে তো আজি বিদ্যা কৈছিল নষ্টালজিক ভাইবোৰ আহি গৈছে আৰু আৰু এইটো হৈছে আমাৰ স্কুলখনৰ বাথৰুম য'ত নেকি মানে আমি মানে ঘনে ঘনে আহিছিলোঁ ভাই প্ৰত্যেক ছেকেণ্ডৰ মূৰে মূৰে ইয়াতে আড্ডা আৰু আমি যেতিয়া পঢ়িছিলোঁ ইয়াতে মানে ৱালকেইখন নাছিল ইয়াতে এটা পুখুৰী আছিল আৰু সোঁফালে এটা পুখুৰী আছিল তো এতিয়াতো ৱাল চোৱাল দি দিছে একদম বহুত ডেভেলপ হৈছে ভাই এটা কথা কিন্তু এই পুখুৰীটোৰ পাৰত বাৰু ৱাল দিলে কিন্তু এটা বস্তু কেতিয়াও চেঞ্জ নহ'ল এই টিংখান ভাই এই টিংখান আজিও চেঞ্জ হোৱা নাই এই টিংখান আজিও এনেকেই আছে মানে এই খিৰিকীখন মানে এটা চাইড ভাঙা তো আমি যেতিয়া পঢ়িছিলোঁ সেই টাইমৰ পৰাই বৰ্তমানলৈকে এই টিংখান এতিয়াও এনেকেই আছে অলপ সময় পিছত আমাৰ কুসুম দা ভাই একদম ক্লাছ নাইন টেনৰ স্মৃতি কুসুম দাৰ গান শুনি শুনি আমি ডাঙৰ হৈছোঁ আৰু কুসুম দাৰ গান শুনি শুনি আমি ক্লাছ নাইন টেনত একদম হাল্লা মচাই দিছিলোঁ আৰু সেই কুসুম দা আজি সন্মুখত বহি আছে কুসুম দা মজা কুসুম দাৰ লগত বহুতো মানে স্মৃতি জড়িত হৈ আছে আৰু কুসুম দা আজি যিহেতু আমাৰ এটা ভিংগেশ্বৰ স্কুলত গীত পৰিৱেশন কৰিব তাৰ কাৰণে আমি নথৈ আনন্দিত কুসুম দাক লৈ কেনে মানে আমি বহুতো মানে তুমি তাৰ কথা বিশ্বাস কৰিব কুসুম দা আমি যেতিয়া ক্লাছ নাইন টেনত পঢ়িছিলোঁ তেতিয়া তোমাৰ ৱাশ্বিং পাউডাৰ নিৰ্মাতা ৰিলিজ হৈছিলে এতিয়াৰ পৰা মানে আমি এ ভাই ক্লাছত এনি টাইম ৱাশ্বিং পাউডাৰ নিৰ্মায় আৰু তেতিয়াৰ পৰা কুসুম দাৰ গান মানে প্ৰথম শুনা ষ্টাৰ্ট কৰিছিলোঁ আৰু আজি সন্মুখৰ পৰা লগ পাই আপোনাক খুবেই বেছি ভাল লাগিল আপোনাক ধন্যবাদ আৰু কুসুম দা নতুন ৰেপ চং আহি আছে কুসুম দাৰ মানে নতুন এবাৰ ডিস্কো বনাই আছে বোলে মানে বহুত দিন আগতে কৈছে কুসুম দা ৰেপ বনাম বুলি নাকি কুসুম দা এবাৰ ৰেপ আহিছে নেকি হয় ঠিকে আছে দিয়া মানে কুসুম দা ৰেপ শুনিবলৈ বহুত টাইম হৈ গৈছিল তো কুসুম দা ৰেপ আহিবলৈ বৰ্তমান আহি আছে ৰেপ আৰু মোৰ ফালৰ পৰা এই চেনেলটোলৈ বহু বহু আমি শুভকামনা থাকিল আৰু এই চেনেলটোৰ জৰিয়তে আহিবলগীয়া নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু লগতে ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ ৰূপালী জয়ন্তী ভিংগেশ্বৰৰ বহুদিন আগতে মানে হৈ গৈছিল মানে তাৰিখটো হৈ গৈছিল কিন্তু মানে কিছুমান অসুবিধাৰ কাৰণে এই ৰূপালী জয়ন্তীটো স্থগিত ৰাখিব লগা হৈছে এই ৰূপালী জয়ন্তী উৎসৱটো আমি উদযাপন কৰাৰ কাৰণে বহুদিনৰ পৰা প্ৰস্তুতি চলাই আছিলোঁ আচলতে এইটো পাতিব পৰা নাছিলোঁ কিন্তু ছাত্ৰজনসকলৰ মনৰ কথাটো মই বুজি পাইছিলোঁ তেওঁলোকে মাতে ঘাতে ৰাগ পালি ৰূপালী জয়ন্তী পাতিব লাগে বুলি কয় সেয়ে মই ছাত্ৰ ছাত্ৰীৰ আশা সহযোগত ছাত্ৰ ছাত্ৰীসকলৰ সহযোগত আৰু প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে 98% সহায় কৰাত মই তেওঁলোকৰ প্ৰতি সদায় কৃতজ্ঞ হৈয়ে থাকিলোঁ ধন্যবাদ
নৃত্য সেইটোৱে ভাল লাগে আৰু ছাৰৰ প্ৰতি। আৰু কুসুমদাই মানে যিটো প্ৰগ্ৰেম কৰিব আহিছে না, তো বহুত মানুহ ওচৰে বজাৰে, সেইকাৰণে ভালকৈ কথা পাতিব পৰা নাই। কিন্তু এটা কথা কৈছোঁ আপোনালোকক, এদিন না এদিন নিশ্চয় আপোনালোকক ভালকৈ কুসুমদাইৰ লগত এটা ভিডিঅ' দিম বাৰু। কিন্তু আজি এতিয়া প্ৰগ্ৰেম কৰিব যিহেতু আহিছে, তো বলক বলক প্ৰগ্ৰেম চা, কুসুমদাই প্ৰগ্ৰেমতনো কি কৰিলে চা বলক। এ ভাই মানুহ চাওকে, মানে মানুহগিলা কুসুম কলেজক চাব আহিছে না, কুসুম কলেজে মানুহক চাব আহিছে, আকৌ ধৰিব নোৱাৰা হৈছে। আৰু সৌফালে উঠি গৈছে মঞ্চত কুসুম কলেজ দা, তো তেখেতে এটা গীত পৰিৱেশন কৰিব। তো বলক শুনো আহক কি কি গাইছে। আৰু বৰ্তমান হৈ গ'ল কুসুমদাৰ ফাংচন শেষ, আৰু এইটোৱে হৈছিল আজিৰ ভিডিঅ'। তো ভিডিঅ' চাই যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব নকৰিব। আজিলৈ ইমানে, বাই বাই, আকৌ ভিডিঅ'ত লগ পাম নেক্সট ভিডিঅ'ত, বাই বাই।